हाय फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल सक्सेस एमबी। आज आमी साधारण टेटे हक बा अन्य कम्पिटिटिव एग्जाम बिलाकते हक अहोमिया अहोमिया भाषार जे व्याकरण, ए व्याकरणर एटा सरु कन्सेप्शन एटा दिब बिचारिछु आरो सरु कथा एटारे डाङर माने सरु भिडिओरे डाङर कथा एटा आलोचना करिम। प्रथम कथा हैछे आमार स्पर्श बर्ण, স্পর্শ বর্ণ কোনবিলা মানে হয় নামটোতে কিবা এটা গম পাইছে যে স্পর্শ যে টাচ করিব স্পর্শ বর্ণ আমার যে অসমিয়ার যিটো ক আছে এই ক বর্ণৰ পৰা আমাৰ একেবাৰে ম এই কৰ পৰা মলৈ যিকেইটা বৰ্ণ আছে সেই বৰ্ণকেইটাক আমি কি বৰ্ণ বুলি কওঁ স্পর্শ বর্ণ বুলি কওঁ। আর এই স্পর্শ বর্ণর বিভিন্ন ভাগ আছে আর সেই ভাগ কেইটা হল অল্প প্রাণ মানে বর্গীয় বর্ণ, আর বর্গীয় বর্ণর ভিতর এটা হচ্ছে অল্প প্রাণ বর্ণ আর এটা হচ্ছে মহাপ্রাণ বর্ণ। এই যেটা অল্প প্রাণ বর্ণ বলে কলো, এই অল্প প্রাণ বর্ণ কোন কেইটা হয় যেনে ক প্রথম স মূর্ধন্য ত দৈর্ঘ্য ত প গ মূর্ধন্য ন বর্গে জ মূর্ধন্য দ দ্বিতীয় স ব উঙ নিয় দৈর্ঘ্য ন আর ম এইকেইটা হল যেটা আমি উচ্চারণ করো। উচ্চারণ করতে বায়ু প্রবাহত মানে আমার ভিতরের যেখানে বায়ু ওলাই আহে যেনে ক হ অলপ বায়ু চাওকচোন ক হেয়া হ যিখিনি বায়ু ওলাই সেইখিনি মৃদু ভাৱে ওলাই আহিছে, বহুত জোৰকৈ অহা নাই, মানে বায়ু প্ৰবাহটোত বেছি জোৰ পৰা নাই। আৰু বেছি জোৰ পৰা নাই কাৰণে এইকেইটা বৰ্ণক আমি অল্প প্ৰাণ বৰ্ণ বুলি কওঁ। আকৌ মহাপ্ৰাণ বৰ্ণ হৈছে এনেকুৱা কিছুমান বৰ্ণ যিকেইটা বৰ্ণ উচ্চাৰণ কৰিলে মানে আমি যদি উচ্চাৰণ কৰিম তেতিয়া সেই বৰ্ণকেইটা উচ্চাৰণ কৰিলে মুখেৰে মানে আমাৰ যিটো মানে বায়ু ওলাই আহিব সেই বায়ু প্ৰবাহখিনি জোৰ পৰে মানে উষ্ম ওলাই আহে মানে গৰম হৈ ওলাই আহে। অৰ্থাৎ বৰ্ণকেইটা উচ্চাৰণ কৰিলে আমাৰ অলপ দীঘল সময় লাগে বা অকণমান সময়ৰ আৱশ্যক হয় আর জানে আরো কঠিন হয়। এই হয় কারণে এইটাক আমি কঠিন বর্ণ বলিও কেতিয়াবা কও, মানে উচ্চারণ করাটো কি অল্প টান হয়, যেন হ দ্বিতীয় স মূর্ধন্যার্থ দন্ত্যার্থ ফ আপনার চাওকচোন ফ হিয়া খ কিবা বায়ুটো জোর পড়ছে জ জ মূর্ধন্যার্থ দন্ত্যার্থ মূর্ধন্যার্ধ এইকেইটা আমি সেইকাৰণে মহাপ্ৰাণ বৰ্ণ বুলি কওঁ। গতিকে মনত ৰাখিব যে অল্প প্ৰাণ বৰ্ণ আৰু মহাপ্ৰাণ বৰ্ণ এইকেইটা আছে বৰ্গীয় বৰ্ণ, আৰু এই বৰ্গীয় বৰ্ণকেইটাক আমি কি বৰ্ণ বুলি কওঁ স্পৰ্শ বৰ্ণ বুলি কওঁ। এইকাৰণে স্পৰ্শ বৰ্ণ বুলি কওঁ যে এই বৰ্ণকেইটা যেতিয়া আমি উচ্চাৰণ কৰিম আমাৰ যিকোনো জিভা ওঠ তালু দাঁত ইয়াত কি হয় ক'ৰবাত নহয় ক'ৰবাত টাচ কৰে মানে স্পৰ্শ কৰে, সেইকাৰণে এইকেইটা বৰ্ণক আমি স্পৰ্শ বৰ্ণ বুলি কওঁ। ইয়াৰোপৰি আমাৰ আন কিছুমান বৰ্ণ আছে যিবিলাক উষ্ম বৰ্ণ বা আমাৰ উষ্ম মানে কেনেকুৱা মানে গৰম গৰম যিটো আমাৰ বায়ু ভিতৰৰ পৰা যদি ওলাই আহে সেইটোক আমি উষ্ম বৰ্ণ বুলি কওঁ। এই বৰ্ণবিলাক কিছুমান কণ্ঠ বৰ্ণ থাকে, কিছুমান আমাৰ তালিব্য বৰ্ণ থাকে, এনেকুৱা বিভিন্ন ধৰণৰ বৰ্ণ থাকে। গতিকে এই বৰ্ণবিলাকৰ বিষয়ে আপোনালোকে ভালকৈ পঢ়ি চাব। মই আজি অল্প প্ৰাণ বৰ্ণ আৰু মহাপ্ৰাণ বৰ্ণ কি এইটো কথাতে ক'লো, আৰু ইয়াৰ পিছৰ পৰৱৰ্তী ভিডিঅ'ত মই আন এটা সৰু কথাৰে মানে সৰু ভিডিঅ'ৰে ডাঙৰ কথা এটা লৈ আহিম। তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, কেনে পালে জনাব, লগতে কেনেধৰণৰ ভিডিঅ'
বনাব লাগে সেইটো যদি কমেন্টৰ যোগেদি জনায় নিশ্চয় ভাল পাম। সকলকে ধন্যবাদ জনাই মই আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ এণ্ড থেংকছ ফৰ ৱাচিং। বাই বাই।